হেল্ল' দোস্ত, আজি আটা দি মই পৰঠা বনাম আৰু আটা দি ধুনীয়াকৈ বনাই দিব পাৰিব আৰু সদায় ময়দা বনাব নালাগে, আটা দিও ধুনীয়াকৈ টিফিনত বনাই দিব পাৰিব। মই এটাই বনাম, বেছিকৈ নবনাম। ধুনীয়াকৈ মই আটা অলপ লৈ ল'লোঁ, অলপমান মই নিমখ দিলোঁ, অলপ মই চেনি দিলোঁ, কাৰণ নিমখ চেনি নহ'লে মিঠা নহ'ব আৰু খাব নিবিচাৰোঁ তাৰমানে, সেই গতিকে নিমখ আৰু চেনি আমি এড কৰি দিছোঁ। এতিয়া আপোনালোকৰ ঘি আছে, অকণমান ঘি এড কৰি দিব, অলপমান দিছোঁ ঘি। তাৰপিছত এতিয়া ধুনীয়াকৈ মই মাৰি লওঁ। ঘিউটো কিয় দিছোঁ জানেনে? পৰঠাটো মানে নৰম হৈ থাকিব। ধুনীয়াকৈ মই মাৰি লওঁ। বহলকৈ মই বেলি ল'লোঁ, বেলি লোৱাৰ পিছত অকণমান শুকান আটা বা শুকান ময়দা দি দিব। দিয়াৰ পিছত ইয়াত এবাৰ প্ৰেছ দি দিব। এনেকৈ প্ৰেছ দি পেলাই অকণমান সময় থৈ দিব, 2 মিনিট 3 মিনিট সময়। 2 মিনিট 3 মিনিট সময় থোৱাৰ পিছত বেলিব পাৰিব। 2 মিনিট 3 মিনিট সময় হোৱাৰ পিছত মই অকণমান তেল লগাই দিছোঁ। তেল অকণ লগাই দিলে কি হয়, বেলিবলৈ ধুনীয়াকৈ যিমানটো চাইজ লাগে সিমানটো চাইজ ধুনীয়াকৈ বেলি ল'ব। চাইজ বেলি দিলোঁ। এইফালে মই টাৱা বহাই দিলোঁ, টাৱা মোৰ গৰম হৈ গ'ল। তাৰপিছত মই ধুনীয়াকৈ একফালে ফ্ৰাই হোৱাৰ পিছত আৰু নেক্সট এনেকৈ পাল্টি কৰি দিব। পাল্টি কৰাৰ পিছত আপোনালোকে অকণমান ৰিফাইন অইল এনেকৈ এড কৰি দিব। অলপকৈ এড কৰি দিব। ঘূৰাই থাকিব, চব সমানে ধুনীয়াকৈ ফ্ৰাই হৈ যাব। চাইডটো নিখিছিলে এনেকৈ কিনাৰলৈ গৈ এনেকৈ হেঁচি হেঁচি দিব। আটা দি বহুত ৰেচিপি বনাব পাৰে জানানে। একচুৱেলি আটাটোৱে খাব লাগে, ময়দাটো কম খাব লাগে। বাহিৰলৈ মই ফ্ৰাই কৰা ৰেডি হৈ গ'ল। এতিয়া মই বাহিৰলৈ উলিয়াই দিম। ৰেডি হৈ গ'ল দেখিছে। অকণমান জাষ্ট এনেকৈ ভাগি দিব দেই। অকণমান এনেকৈ ভাগি দিলে কি হ'ব জানানে, নৰম হৈ থাকিব আৰু পিছত ধুনীয়াকৈ খাব পাৰিব। 2 ঘণ্টা 3 ঘণ্টাৰ পিছত খালেও নৰম হৈ থাকিব। টিফিনত মই দি দিছোঁ তাত, টিফিনত মই দি দিলোঁ। এতিয়া ইয়াত টমেট' চচ দিবি, টমেট' চচ খাই বহুত ভাল পায়। ইয়াত ধুনীয়াকৈ টমেট' চচ দি দিম, সি স্কুলত খাব পাৰিব। এইফালে দি দিছোঁ টমেট' চচ অলপ, লগাই লগাই খাই কৈছে তেতিয়া মোক ভাজি দিব নালাগে, টমেট' চচ অলপ দি দিবা, মই খাম।
চাগে ৰেডি হৈ গ'ল। এনেকৈ নাস্তা ৰেচিপি সদায় পাবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ ইমানটো সামৰণি মাৰিছোঁ। জয় আই অসম।